घोषणा हल हाई स्कूल शिक्षांत परीक्षार फलाफल। राज्यर बहु परीक्षार्थी देखाले ভাল ফলাফল। তার মাজতে জিলিকি উঠিল এজন দিব্যাঙ্গ, তেওঁৰ নাম আব্দুল মজিদ আলী। কামৰূপ জিলাৰ চাংচাৰী ধূপাটাৰী শিলভৰাল হাইস্কুলৰ দিব্যাঙ্গ ছাত্ৰ আব্দুল মজিদ আলীয়ে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত পাঁচটাকৈ বিষয়ত লেটাৰ মাৰ্কসহ 86% নম্বৰ লৈ ডিষ্টিংচনসহ প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে। শাৰীৰিক প্ৰতিবন্ধকতাকো নেওচি সফলতা অৰ্জন কৰা আব্দুল মজিদ আলীক সকলোৱে জনাইছে আন্তৰিক অভিনন্দন। অভাৱগ্ৰস্ত পৰিয়ালটিৰ পিতৃ চুকুৰ আলী আৰু মাতৃ মঞ্জু বেগমে কৰে দিন হাজিৰা। দেওবাৰে প্ৰতিবন্ধী সুৰক্ষা সংস্থা অসমৰ সম্পাদক নিপেন মালাকাৰ, কাৰ্যবাহী সভাপতি আতিকুৰ ৰহমান, সক্ৰিয় সদস্য দুল হাজৰিকা, হোমেন বুঢ়াগোহাঁইকে ধৰি এটি সজাতি দলে দেওবাৰে ছাত্ৰগৰাকীক ঘৰত উপস্থিত হৈ ফুলাম গামোচা আৰু গ্ৰন্থৰে সম্বৰ্ণনা জ্ঞাপন কৰে। আলীৰ ঘৰত উপস্থিত থাকি সন্থাৰ সম্পাদক নিপেন মালাকাৰে কয় যে আজি আমি আহি ইয়াত উপস্থিত হৈছোঁহি কাৰণ এই ভাইটি যিগৰাকীক আপোনালোকৰ সমাজৰ চকুত দিব্যাংগ বুলি কয় এতিয়ালৈকে বহুতে ভৰিৰে লিখিছে বা বহুতে ৰাইটাৰ বুলি লিখিও আমাক ভাল যাব কৈছে কিন্তু পোনপ্ৰথমবাৰৰ বাবে তেওঁ হাত দুখনৰ আপোনালোকে নিজে দেখিছেই এই অৱস্থা হোৱাৰ পিছতো তেওঁ কিন্তু নিজে লিখি প্ৰায় 86% লাভ কৰিবলৈ সক্ষম হৈছে। সেইবাবে আমি তেখেতক আন্তৰিক অভিনন্দন জনাইছোঁ প্ৰতিবন্ধী সংস্থা অসমৰ তৰফৰ পৰা। লগতে অনাগত দিনত আৰু অধিক ৰিজাল্ট কৰিব বুলি আমি আশা কৰিছোঁ আৰু আমি এইবাবে আহিছোঁ যে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত তেখেত হয়তো বহুত কিবাকিবি বাধা বিঘিনিৰ সন্মুখীন হ'ব। কলেজত যোৱাৰ লগে লগে বহুতখিনি ক্ষেত্ৰত আমাৰ প্ৰত্যেকজন ল'ৰা ছোৱালী বাধা বিঘিনিৰ সন্মুখীন হয়। যাতে সেইখিনি সময়ত যিকোনো কাৰণত আমি প্ৰতিবন্ধী সুৰক্ষা সংস্থা অসম তেখেতৰ হাতত থিয় দিব পাৰোঁ সেই ভৰসা তেখেতক আমি প্ৰদান কৰিছোঁ। লগতে এই বিষয়ে আমি অসম চৰকাৰৰ ওচৰত আবেদন জনাম যে তেখেতে অনাগত দিনত যি ধৰণে শিক্ষা লাভ কৰিব খোজে সেই ধৰণে শিক্ষা লাভ কৰাৰ ক্ষেত্ৰত চৰকাৰৰ ফালৰ পৰা যিমানখিনি কৰণীয় থাকে যাতে গোটেইখিনি ক'তো কোনো কাৰণত ক্ৰুটি নপৰে আৰু যদিহে পৰে তেতিয়া কিন্তু প্ৰতিবন্ধী সুৰক্ষা সংস্থা অসমে তাত মাত মাতিবৰ কাৰণে বাধ্য থাকিব। ধন্যবাদ। অন্যহাতে আলীয়ে চৰকাৰলৈ আহ্বান জনাই কয় যে নমস্কাৰ, মোৰ নাম মহম্মদ আব্দুল মজিদ আলী। মই এবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত 86% নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছোঁ। মই এইবাৰ ছায়েন্স ষ্ট্ৰীম ল'ব বিচাৰিছোঁ। মই মোৰ আৰ্থিক অৱস্থা ইমান ভাল নহয়, মোৰ দেউতাই হাজিৰা কৰে, মই বহু কষ্টৰে এইখিনি এই স্থান আহি পাইছোঁ। গতিকে আগলৈ যাতে আৰু আগুৱাই যাব পাৰোঁ তাৰ বাবে ৰাইজে আৰু চৰকাৰে সহায় সহযোগিতা আগবঢ়াই যেন মই আন্তৰিকতাৰে কামনা কৰিলোঁ।